Hi guys, so আজি আমি বনাম বুটৰ দালি যেটো সিম্পল আৰু সবে ঘৰত বনায় স্টিল মই মোৰ টেকনিকটো কম আৰু আশা কৰো আপোনালোকে ভাল পাব সো আমি এটো বুটৰ দালি তিয়াই থৈছো প্ৰায় 1 ঘন্টা 1.5 ঘন্টা হৈ গল এই বুটৰ দালিটো আমি তিয়াই থৈছো এতিয়া আমি এটো ধুবলৈ দিম আৰু ইয়াতে মই কি ইউজ কৰিম ইনগ্ৰেডিয়েন্ট এখিনি মই ইয়াতে ৰাখি দিছো এটো হৈছে মই প্ৰায় দুটা পিয়াজ লৈছো তাৰ পিছত মই দুটা বিলাহী লৈছো খৰু খৰু তাৰ পিছত মই ইয়াতে নহৰুৰ কো লৈছো যেটো হৈছে তোমাৰ 5-6 পিস জুনে যেনুকা ভাল পায় কোনোবা বেছি ষ্ট্ৰং নহৰু ভাল পায় দিব পাৰে কম ভাল পায় নিদিলেও হৈ যায় নহৰু বটা লৈছো অলপ আদা বটা আৰু একিটা শুকান জলকীয়া লং তেজপাত নৰসিংহৰ পাত মোস্ট ইম্পৰ্টেন্ট আৰু ধনিয়া ফৰ গাৰ্নিশিং এতিয়া মই গ্যাসটো অন কৰি লওঁ আৰু মই ইয়াতে বুটৰ দালিখিনি ধুনীয়াকৈ দি দিম এতিয়া মই এই বুটৰ দাইলৰ লগতে আমাৰ যেটো গোটা নহৰু আছিল গোটা নহৰু কেপিস দি দিম কেপিস দিলো নহৰু কেপিস দিলো আৰু মই জলকীয়াখিনি দি দিলো ইয়াতে আমি দুটা জলকীয়া ইউজ কৰিছো আপুনি আপোনাৰ টেষ্ট হিচাপে ইউজ কৰিব পাৰে আমি স্পাইসি কম খাওঁ সো অলপ কমকে ইউজ কৰিছো তাৰ পিছত আমি ইয়াতে দিলো আপোনাৰ পিয়াজ দুটা পিয়াজৰ মই প্ৰায় হাফ দি দিলো নেক্সট বিলাহী মই গুটেখিনি ইয়াতে দি দিম শুকান জলকীয়া তো আমি পিছত ইউজ কৰিম ইয়াতে আমি দুটা তেজপাত দি দিলো আৰু লং 4-5 পিস দি দিলো ইয়াতে মই ইলাইচিও দুটা দি দিম মই কব পাহৰি গৈছিলো এনেকুৱা ধুনীয়া সেউজীয়া ইলাইচি হলে গোন্ধটো বৰ ধুনীয়া হয় দুটা ইলাইচি দি দিলো তাৰপিছত আমি এইখিনি অলপমান এই যেটো পানীটো আছে ন পানীটো যাতে যায় আৰু ইয়াতে অকণমান আমি মিঠাতেল কোনোবা যদি বেছি হেলদি খাই ভাল পায় সিহঁতে অলিভ অইল দিব পাৰে প্ৰায় 1 টিস্পুন মিঠাতেল আৰু অলপ ফ্ৰাই টাইপ কৰি লম আমি ফ্ৰাই মানে কি যিখিনি পানী আছে তুমি জোৱালে আমি এনে লাৰি থাকিম তাক ফুল গেছত সো আমি ইয়াতে অলপ নিমখ দি দিম নিমখটো এতিয়া মই কমেই দিম যিহেতু পিছত দিয়া যাব নিমখটো আপুনি আপোনাৰ নিজৰ টেষ্ট হিচাপে দিব পাৰে অলপ ইয়াতে জালুকৰ গুড়ি দি দিম আৰু অলপ জিৰা হালধিটো আমি পিছত দিম এতিয়া মোৰ এইখিনি প্ৰায় খাব পাৰে আপুনি ড্ৰাই হৈ গৈছে পানীটো নাই অলপ দেৰি 1-2 মিনিট আমি ইয়াক এনেই অলপ ফ্ৰাই কৰি ল'ম এতিয়া আমি ইয়াতে পানীটো এড কৰি দিম মই নিজৰ আন্দাজত পানীটো দিওঁ আপোনালোকে প্ৰায় 3 কাপছ মান পানী দি দিব যিমান দালি আছে তাৰ ডাবল মই পানী দি দিছোঁ এতিয়া মই এইটো বন্ধ কৰি কেনে আপোনাৰ চিটি লাগিব দিম প্ৰায় 4-5টা তাৰপিছত মই খুলি চাম যদি হোৱা নাই আৰু দুটা চিটি দি দিম ঠিক আছে দালিটো আফটাৰ 5 চিটি মই খুলি দিলো চাবৰ কাৰণে কি হৈছে এণ্ড আমাৰ দালিটো আমি কিনে চাওঁ ধুনীয়াকৈ সিজি গৈছে গৰম আছে ধুনীয়াকৈ সিজি গৈছে গতিকে আমি দালিটো অলপ দেৰি ইয়াতে কুক হ'ব দিম যাতে পানীটো অলপ ইয়াৰে পানীটো এবজৰ্ব কৰি এইটো অলপ আমি ফুল গেছত 5 to 10 মিনিটছ তাক হ'ব দিম চাওঁ তেলটো গৰম হৈ গৈছে আমাৰ সো আমি ফাৰ্ষ্টত তেলত দিম আপোনাৰ অলপমান পাঁচফোৰণ একদম কম দিম একদম এটা পিঞ্চ টাইপ মানে অলপ জিৰা তেলটো কমাই লৈছোঁ গেছটো আমি আমাৰ যিখিনি পিঁয়াজ আমি এটা ৰাখি দিছিলোঁ সেইখিনি দিলোঁ আৰু পিঁয়াজৰ লগত আমি নহৰু দি দিম আৰু শুকান জলকীয়া লগতে আমাৰ নৰসিংহৰ পাতকেইটা এতিয়া আমাৰ এইটো অলপ টাইম আমি ইয়াক খুলি লওঁ সো আফটাৰ 10 মিনিটছ আমি দেখিছোঁ ই ধুনীয়াকৈ হৈ গৈছে আমি ইয়াতে অকণমান স্লাইটলি আদা দি দিম আৰু অলপ ফ্ৰেছলি গ্ৰাইণ্ড ধনিয়া আৰু আমি এতিয়া ইয়াতে অকণমান ঘিৰ তড়কা দি দিম সো অলপ 1 টিস্পুন ইমানমান ঘি আমি দি দিম ইয়াতে ওপৰত
কিন্তু বহুত ধুনীয়া টেষ্ট লাগে আপুনি যেতিয়া দালিত ঘি তৰকা দিয়ে ইয়াক আমি বন্ধ কৰি দিব পৰা হৈ গৈছে এতিয়া দালিটো ৰেডি হৈ গ'ল সো আমাৰ দালি ৰেডি হৈ গ'ল আপোনালোকে নিশ্চয় টেষ্ট কৰিব আৰু মোক কমেণ্টত ক'ব কেনেকুৱা লাগিলে